প্লেচ এইখন হ'ল ready for ARM guys আমার শিপ রেডি হয়ে আছে পুরো একদম উগ্রপন্থী স্টাইলত এই স্যার রাজু আমার আর আমার ভাই মানস তো ARM মানে হল আসাম রাইডার মিট মানে অসমৰ মানে গোটেইখিনি সদস্যক লৈ পাতা এটা ৰাইড মিটত আমি একেলগে গৈ আছোঁ এতিয়া গোৱালপাৰাৰ পৰা হেল্ল' এণ্ড ৱেলকাম বেক এগেইন মাই ইউটিউব চেনেল তো কথাটো এনেকুৱা হ'ল বহুদিনৰ মূৰত আজি নতুনকৈ এটা ব্লগ মানে ট্ৰেভেলিং ব্লগ আপোনালোকৰ আগত লৈ আহিছোঁ আৰু গৈ আছোঁ কাৰ্বি-আংলং কাঠিলংচো বুলি জেগাকেইডোখৰত আমাৰ ক্লাবৰ পৰা আমাৰ চুৰিয়া ক্লাবৰ পৰা আমি ইয়াৰ পৰা 4জন গৈ আছোঁ ৰাস্তাত আৰু এজন আছে বাকী গৈ পেলাই আমি ৰাস্তাত আমি গোটেইখিনি মানে একেলগে কথা পাতি গৈ থাকিম নে কি কোৱা না ৰাস্তাত কথা পাতিম ইয়াত বেছি বিশেষ কথা নাপাতোঁ গতিকে যিহেতু দেৰি হৈছে আৰু সোনকালে গৈ পাব লাগিব 2টামান বজাৰ ভিতৰত তো ব'লক ৰাস্তাত গৈ আমি কথা পাতি গৈ থাকিম তেন্তে ভিডিঅ'টো আমি আৰম্ভ কৰোঁ আমাৰ 5 নম্বৰ মানুহজন লগ পাই গ'লোঁ এইজন নেক্সট লগ পাই আছোঁ গুৱাহাটী ডেকেথলন অ'কে তো গাইজ ফাইনেলি আহি পালোঁ আমি ডেকেথলন ইয়াৰ পৰা আমি অলপ শ্বপিং কৰিম কি হ'ল মজা অলপ ফ্ৰেছ হৈ লওঁ ফ্ৰেছ হৈ পেলাই ভিতৰত সোমাই আছোঁ ল'লোঁ 2খন চেয়াৰ আমাৰ ৰাজে ল'লে পেণ্ট এতিয়া পে'মেণ্ট কৰোঁ এতিয়া ওলাই যাওঁ আৰু লাষ্ট এইখন লৈ ল'লোঁ AK-47 নেকি তো আমি আহি পালোঁ এতিয়া খানাপাৰা আৰু এতিয়া তেল মানে বাইকখনক খুৱাই আছোঁ তেল গোটেইবিলাকে ছেম কণ্ডিশ্যন ফুল টেংকি কৰি লৈ গৈ আছোঁ যাতে আৰু একবাৰ ফুল টেংকতে যাতে আহি পাওঁ তাৰ পৰা আৰু একদম কাটা একদম ছিঙি গৈছে একদম ক'ত কাটা ইমান ধূলা হয় নেক্সট যিটো ডেষ্টিনেশ্যন হয় এতিয়া আমি এতিয়া মানে মৰিগাঁও বা জাগিৰোড মানে কৰাই কৰিম অলপ খাব লাগিবতো কি পালোঁ এতিয়া টপাতলি মানে নিয়াৰ বাই জাগিৰোড আমি নিয়াৰ বাই জাগিৰোড আহি পালোঁ আৰু এতিয়া অলপ ব্ৰেকফাষ্ট কৰিম টাইমটো যদিও লাঞ্চ কৰা টাইম হৈছে যদিও ব্ৰেকফাষ্টটো কৰি দিছোঁ আৰু মানে নেক্সট ডেষ্টিনেশ্যন আমাৰ নগাঁও বাইপাছ তাতে আমি লাঞ্চটো কৰিম তাৰপিছত এতিয়া অৰ্ডাৰ দিয়া হৈছে চলা ভটোৰে নেক্সট কি চব যাব ৰেডি না ৰেডি তো আমি এতিয়া যাত্ৰা আৰম্ভ কৰোঁ ইয়াৰ পৰা এই ভোকাটোৰ পৰা নিগিলে ভোক লাগছে মানে নগাঁও বাইপাছ পালোঁ ইয়াতে সোমাই আছোঁ কিবা এটা আহাৰ গ্ৰহণ কৰি আমি নেক্সট যাম আৰু অৱস্থা চাই একদম লাগি থাকে 1 ঘণ্টা হোৱা নাই ব্ৰেকফাষ্ট কৰা লাষ্ট অফিচ পাছত আমি ডাইৰেক্ট এয়াৰপৰ্ট লগ পাইছোঁ তো গাইজ আমাৰ ডেষ্টিনেশ্যন আৰু বেছি দূৰ নাই তাৰপিছত নেক্সট আমি এইপিনে সোমাই যাম মানে ডিমাপুৰত যাম মানে আকাশী গংগা যিখন আছে সেইপিনেদি যাম আৰু মানে এবাউট 26 to 27 কিলোমিটাৰ্ছ আছে আৰু তাৰপিছত আমি ডাইৰেক্ট দেখাইছোঁ আপোনালোক দেই
আমি সোমালো এতিয়া ডিমাপুৰ ৰোড ডাইৰেক্ট এই ৰাস্তাটো গৈ থাকিলে এটা সময়ত ডিমাপুৰ পাই যাম আৰু নাগালেণ্ড ডিমাপুৰ একদম ৱাও প্লেচ এয়াৰে কাঠিলাংচু ৰাস্তা পাই গ'লো আমি এতিয়া ইউটাৰ্ণ লৈছোঁ ইউটাৰ্ণ লৈ এতিয়া গৈ আছোঁ আমি এয়াৰে মোলৈকে এতিয়া বেছি দূৰ নাই আৰু 8 কিলোমিটাৰ আছে ইয়াৰ পৰা 8 কিলোমিটাৰ যোৱাৰ পিছত আমাৰ ডেষ্টিনেশ্যনটো পাই যাম ফাইনেলি গাইজ আমি আহি পালোঁ এয়াৰএম প্লেচ এইখন হ'ল গেটখন আমি এতিয়া আছোঁ কাঠিলাংচু প্লেচ ৱেলকাম কৰিছে ইয়াতে গ্ৰীডটো ভাল গ্ৰেড কৰিছে বাকী ভাল লাগিছে আৰু গ্ৰীডটো কি খাই আছে ৱেলকাম ড্ৰিংকছ একদম খাটি মাল একদম ভাল লাগছে না আমি আৰু জাগাই নাপালোঁ এইটো জাগাই পালোঁ আৰু টেণ্ট আনিবৰ কাৰণে টেণ্ট এতিয়া টানা হৈ আছে অলমষ্ট ৰেডি আৰু এটা বাকী আছে টেণ্ট আনিব অলপ পিছুৱাই দিয়ে নেকি টেণ্টকেইটা চ' গাইজ চবে এতিয়া ৰেষ্টিং কৰি আছে আমাৰ টেণ্ট টানা হৈ গ'ল 1 2 and 3 and 4 আমাৰ এইটো ৱেলকাম কিটত কি দিছে মেনেজ কৰি দিছে এবাৰ নিমেন এলোভেৰা হেয়াৰ এণ্ড বডি ৱাছ গা ধোৱাৰ কাৰণে দিছে এইটো বডি ৱাছ দিছে এতিয়া কেণ্ডি পাউডাৰ নেকি তো স্কিন লোচন হানি এণ্ড আলমণ্ড আচ্ছা আৰু এইটো ফণি এখন আছে ব্ৰাছ আছে কলগেট আছে তাকো স্পন্সৰ কৰিছে কিবা LM লিকৰ ষ্ট'ৰ বুলি হা লিকৰ ষ্ট'ৰ ওৱান শ্বপে স্পন্সৰ কৰিছে আচ্ছা আলে এইটো পাইছে যে নে কি কোৱা সেইটোৱে লাগে না আমাক কোনে দিব স্পন্সৰ কৰিলে তো আমি অলপ ওলাই আহিলোঁ এতিয়া অলপ নেচাৰেল প্লেচবিলাক চাবৰ কাৰণে প্ৰথম টাইম আহিছোঁ তো একো নাজানে কিবা আছে কাঠিলাংচু ৱাটাৰফল কোনটো বৈ মানে এটা নিজৰ টাইপ বৈ আছে কিন্তু আগত কিবা ৱাটাৰফল আছে নেকি এবাৰ চাই আহোঁ তো গাইজ ফাইনেলি আমি আহি পালোঁ কাঠিলাংচু ৱাটাৰফল এতিয়া পানীৰ প্ৰভাৱটো কম সেইটো কাৰণে কম মানে পানী আহিছে চাগে এইটোহে কাঠিলাংচু ৱাটাৰফল দেখিলে কিবা এটা ভাল লাগে দে গাইজ চাগে বহুত ভাল লাগে তাৰ শব্দটোৱে কিবা মনত এটা শান্তি নমাই দিয়ে এটা এনেকুৱা মজা লাগে মানে ঠাণ্ডা আৰু ধুনীয়া এটা বতাহ আহি আছে মৃদু বতাহ চাওঁতে ৰাতি হৈ গ'ল গাইজ ৰাতি হৈ গ'ল ইয়াতে প্ৰগ্ৰেম হ'ব সেইটো হ'ল ইয়াতে নেটৱৰ্ক নাপায়তো নেটৱৰ্ক নোপোৱাৰ কাৰণে আমি নেটৱৰ্ক পোৱা জেগাত অলপ বিচাৰি গৈ আছোঁ এতিয়া আৰু ফোন কৰি আহি আছোঁ ৱেলকাম গেট এতিয়াও মানুহ আহি আছে and gentlemen এইকেইটা ক্লাবে পুৰা আমাৰ যিটো এইটো এইকেইটা ক্লাবে জইন কৰি আছে আমাৰটো এইটো আৰু ইয়াতে হ'ব ষ্টেজ প্ৰগ্ৰেম অলপ পাছত যেতিয়া কালচাৰেল প্ৰগ্ৰেম আৰম্ভ হৈছে ইয়াতে কালচাৰেল Kale na chile sita,
বিহু নোহোৱাৰ আগতে বিহুৰ আগজাননী দিছো দে अजब है दीवाना अजब है दीवाना न डर न ठिकाना सभी से बेगाना फलक से जुदा Hello, hi, good morning from Kanthilangso. আৰু আমি আছো এআৰএমৰ টেণ্টৰ ভিতৰত আছে এআৰএমৰ য'ত তাৰমানে টেণ্ট আনিব দিয়া হৈছে তাতে আমাৰ এইটো প্লেচ ন এতিয়া গা ধুব যাম অলপ পাছত আমাৰ ব্ৰৰ বোলে হাগা লাগিছে হাগি আহক আগত তাৰপিছত নে কি কোৱা কেনে বিজি চিডিউল তো গাইজ গা ধুব আহিছিলোঁ ৱাটাৰফলত গা ধুলোঁ আৰু এতিয়া মানুহ কিছুমানে গা ধুই আছে দেখাই দিওঁ চাই ল'ব তো আমি অলপমান ওলাই যাওঁ মানে আৰু এটা ৱাটাৰফল আছে 30 কিলোমিটাৰমান দূৰত তাত গৈ হৈ পাক আহিছোঁ এতিয়া চাই যাওঁ আৰু চাই যাওঁ একদম পুৰা চাই যাওঁ আহিছোঁ এতিয়া ন আৰু অহা হয়নে নাই তাকেতো অফ-রোডিং কৰি নেয়াৰ মোটামুটি আপোনাৰ 26 to 30 কিলোমিটাৰ অহাৰ পাছত আমি এনেকুৱা এটা দৃশ্য দেখিব পালোঁ চাই লওক ৱাও নজাৰা ওচৰলৈকে গৈ আছোঁ দেখাই আছোঁ আৰু এইটো হ'ল এইটো বুজি পাইছে অলপ আমি এতিয়া ওচৰত যাওঁ পুৰা অফ-রোডিং কৰি আহিলোঁতো একদম দেখাৰ অৱস্থা বেয়া বুজিলোঁ এতিয়া আমাৰ মানুহখিনি বহুত আহিছে ৰাইডাৰ ৱাও উঠি গৈ আছোঁ দেই ভাগৰ দেহাৰ অৱস্থা বেয়া হৈ গৈছে একদম যিটোহে ধূলি আছিল না ৰাস্তাত বাপৰে বাপ পুৰা কেনেকুৱা লাগিছে জনাব দেই একবাৰ ৱাও অলপ ফটো চটো উঠি লওঁ এতিয়া ফটোশ্বুট অলমষ্ট কমপ্লিট আৰু এতিয়া আৰু বাকী আছে মানে বিভিন্ন ধৰণৰ ষ্টাইলত প্ৰদৰ্শন কৰি আছেতো ল'ৰাহঁতে আমাৰ যিয়ে নহওক বহুত মানে কষ্ট কৰি যাব লাগে আৰু এনেকৈ গৈ আছে চাওক না শিলৰ মাজে মাজে কুন্দাৰ মাজে মাজে পৰি গ'লে হাত ভৰি ভাঙি যাব এনেকুৱা টাইপৰ কথা আৰু কি সুধি আছা সুধি আছোঁ দংমে থাংমে কাৰ্ডম মানে কি কাৰ্ডম তো আমি ইয়াৰ পৰা এতিয়া লাহেকৈ ওলাই যাম আৰু ওলাই যাম এতিয়া তাতে আমাৰ আৰু বহুত প্ৰগ্ৰাম আছেতো ওলাই যাম এতিয়া লগ পাই আছোঁ তাত ডাইৰেক্ট লগ পাই আছোঁ তাত আমি এতিয়া আহি আছোঁ সৰুকৈ এটা প্ৰগ্ৰেম হৈ আছে মানে চ'ল' ৰেচ মানে মটৰৰ চ'ল' ৰেচ হৈ আছে সেইটো কাৰণে আপোনালোকক দেখাওঁ বোলো আমিও চাওঁ অলপ নহয় গৈ আছোঁ এতিয়া তালৈকে নাৰ্চাৰী গেল
এতিয়া কুকুৰা যুঁজ I খেলা হ'ব get here কুকুৰা যুঁজ golden ইয়াতে number. কুকুৰা যুঁজ Manu 9 video. কুকুৰা যুঁজ মানে পাৰ্টিচিপেট কৰিব আছে অলপ ৰখি আছে মই ৰাজুক পঠাই আছোঁ হয় Actually, sir. Apni sir. Next up. Ready? 1, 2, 3, 5. I am fight, man. You're not fighting. Go. Fight. Out. Wait, out. Get him out. Rabha bro, correct. আমাৰ ৰাজু বাবা ফাইনেলি উইনাৰ হ'ল আমাৰ লাগিছিলে অথনি মই জিকিছিলোঁ ফাইনেলি গাইজ চুৰিয়াত আহি গ'ল আমাৰ এটা প্ৰাইজ তো গাইজ অলপমান ৰেষ্ট কৰিলোঁ মানে বহুত ঘূৰিলোঁ খোৱা লোৱা অলপ বেছি বেলেগ হৈ গ'ল ন এতিয়া মানে ইনডাইজেশ্যন টাইপ অলপ ফিল কৰি আছোঁ যিয়ে নহওক অলপ ৰেষ্ট লোৱাৰ পাছত আকৌ আমাৰ খানা আৰম্ভ আৰু আজিৰ মছলাটো অলপ বেলেগ টাইপৰ মানে আজি এইটো চিষ্টেম এইটো হ'ব আজি ভাল লাগিছিলে আমাৰ ৰাজু মানস কল্যাণ আৰু আমাৰ চিফ আৰু আমি খাম আজি গাহৰি পুৰা এনেই পেটটো বেয়া আৰু বেয়া কৰি ল'ম দেই কি কি খাই আছো এৰেমত কি খাই আছো এইকেইটা দিন কচোন কি খাইছোঁ তই কচোন আজি কি খাইছা আজি গাহৰি আছে মাছ গাহৰি উইথ বেম্বু চুট মাছ ফ্ৰাই দেন শুকান মাছৰ কি কয় এইটো ইৰম্বা অ'কে পেট একদম গিলি গিলিটো খাই আছো আকৌ খাম এয়া চবৰে জিভাৰ পানী পঢ়ি আছে কিজানি নাপায় দেই To invite RE Brothers Motorcycle Club. Any members from the club, you're requested to kindly come up the stage. We would like to felicitate you and present you a memento for being part of the Assam Riders Meet Volume 3. Thank you so much. We have Motorhead United Assam here. Sing along with me. Okay, here we go. What's up? All right. Is there any part?
ফ্লাইটত আহি পালোঁ তাৰমানে কথাটো মানে কি হ'ল এতিয়া ৰাতি 2টা বাজি আছে মানে ৰাতি যিটো প্ৰগ্ৰেম আছিলে সেইটো খতম হৈ গ'ল আৰু কালি আমি ঘৰ যামগৈ গতিকে কালি ৰাতিপুৱা মৰ্ণিং লগ পাই আছোঁ নে কি কোৱা বাই বাই হেল্ল' হাই গুড মৰ্ণিং ফ্ৰম ARM কাঠিলাংছো ডে 3 আজি শেষ দিন আৰু এতিয়া মোটামুটি 7টামান বাজিছে চাগে ফ্ৰেছ হ'লোঁ যিহেতু যাব লাগিব ঘৰ আৰু সোনকালে গৈ পাব লাগিব বিয়া এখনো আছে আজি ঘৰত এতিয়া লাহেকৈ ব্ৰেকফাষ্টটো কৰোঁ ইয়াৰ পৰা আৰু বিদায় লৈ আছোঁ যোৱাকালি আপোনালোকৰ ব্ৰেকফাষ্ট হলটো দেখা নাছিলোঁ আজি লাষ্ট টাইমৰ কাৰণে এবাৰ ব্ৰেকফাষ্ট হলটো আপোনালোকক দেখাই আছোঁ আমি 3জন আহি আছোঁ বাকী এজন আহি আছে পাছে পাছে অ'কে ভাগৰ লাগি গ'ল দেই সেইখিনি উঠাওঁতে বাই বাই পাছত লগ পাম আৰু Sure. Shipwreck. ঔটেঙা বাই বাই এই ব্ৰেকফাষ্টটো কৰি লওঁ দেই ব্ৰেকফাষ্ট গাইজ ভিডিঅ'টো লাষ্ট মুহূৰ্তলৈকে আহি পালোঁ এতিয়া আমি ARMক বিদায় দি পেলাই আমি যাব লাগিব ঘৰ তো চব ৰেডি যাবৰ কাৰণে চব ৰেডি টিম সূৰ্যা ইজ ৰেডি অ'কে ভিডিঅ'টো এইখিনিয়ে আৰু এণ্ড কৰি আছোঁ ৰাস্তাত কি দেখাত ভিডিঅ' আকৌ ভিডিঅ' নবনাওঁ আৰু বেটাৰী চাৰ্জো নাই লাষ্ট মুহূৰ্ত আৰু বেটাৰী চাৰ্জ কম গতিকে থেংকছ টু আমাৰ অংশু অৰুণ যি কোৱা ক'বলৈ ক'লে হ'ল and তেল পেট্ৰল this one is কল্যাণ আমি ৰাইডটো কমপ্লিট কৰিলে একেলগে ভাল লাগিলে ৰাজু ৰাজু আমি ধুনীয়াকৈ ভাল লাগিলে ৰাখে আৰু আমি ছাকচেছফুলি কমপ্লিট কৰিলোঁ এতিয়া ৰাইডটো শেষ কৰি যাওঁ ভিডিঅ'টো এইখিনিতে এণ্ড কৰিব ওলাইছোঁ কি ভাল পালে কি বেয়া পালে জনাব আৰু লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব অ'কে টিল দেন টেক কেয়াৰ বাই বাই এণ্ড বাই বাই চিঅ'